নিশ্চয়কৈ যে একাংশ নিয়ম নমনা স্কুল বাছৰ বিৰুদ্ধে আজি পুৱাই ৰাজপথত নামিছে পৰিবহণ বিভাগ আৰু দেখা পোৱা গৈছে এইদৰে পৰিবহণ বিভাগৰ এটা বৃহৎ দলে এনেদৰে আচলতে অভিযান চলাইছে যে স্কুল বাছসমূহত প্ৰকৃত যিসমূহ আচলতে ব্যৱস্থা লাগে সেই ব্যৱস্থাসমূহ আছেনে নাই, তাত যি ধৰণৰ মেডিকেল এটা বক্স লাগে, পানীৰ ব্যৱস্থা লাগে আৰু দেখা পোৱা গৈছে সেই বাছখন কিমান পুৰণি আদি কৰি বিভিন্ন ধৰণৰ যে তাত চি চি টিভিৰ কেমেৰাৰ ব্যৱস্থা আছেনে নাই বা সেই চি চি টিভি কেমেৰাসমূহত সংলগ্ন আছে যদিও সেই চি চি টিভিসমূহ আচলতে সেইসমূহ মনিটৰিং হৈ আছে নাই সেই ক্ষেত্ৰতো পৰিবহণ বিভাগ যথেষ্ট পৰিমাণে কঠোৰ হৈছে আৰু আজি পুৱা এনেদৰে এটা বৃহৎ দলে পৰিবহণ বিভাগৰ এটা বৃহৎ দলে এনেদৰে অভিযান চলাই বাছসমূহ পৰীক্ষা কৰি থকা হৈছে আৰু দেখা পোৱা গৈছে যে এটা স্পীড লিমিট বান্ধি দিয়ে যিহেতু কণ কণ ল'ৰা ছোৱালীসকলক লৈ ছাত্ৰ ছাত্ৰীসকলক লৈ স্কুল বাছসমূহ একাংশ স্কুল বাছৰ চালকে আচলতে যথেষ্ট মইমতালিৰে তীব্ৰ বেগত চলায় কিন্তু তাতো আচলতে তেওঁলোকে এটা লিমিট বান্ধি দিছে যে কেৱল 40 কিলোমিটাৰ গতি বেগতহে আচলতে চলাব পাৰিব ৰাজপথত। এই মুহূৰ্তত আমাৰ লগত উপস্থিত আছে জিলা পৰিবহণ বিষয়াগৰাকী, গতিকে তেওঁ আমাৰ এইটো নিৰন্তৰ অভিযান চলি আছে আৰু আমি স্কুল বাছৰ ক্ষেত্ৰত কোনো কাৰণতে কম্প্ৰমাইজ কৰিব বিচৰা নাই, সেয়েহে অহৰহ প্ৰায় প্ৰতিদিনে আমি স্কুল বাছসমূহ চেকিং অব্যাহত ৰাখিছোঁ আৰু যাতে নিখুঁতভাৱে স্কুল বাছসমূহ চলে, আজিৰ ছাত্ৰ অহাকালিৰ নাগৰিক আৰু স্কুল বাছৰ স্কুলৰ সকলোবোৰ ষ্টুডেণ্টক নিৰাপত্তা প্ৰদান কৰাটো চৰকাৰী এজেঞ্চি হিচাপে আমাৰ দায়িত্ব আৰু কৰ্তব্যৰ ভিতৰতে আছে, গতিকে এইটো এটা কণ্টিনিউ প্ৰচেছ। এতিয়া চাব মনত ৰাখিব উচ্চতম ন্যায়ালয় চি বি এছ চি গাইডলাইন আৰু চিলড্ৰেন প্ৰটেকশ্যন এক্ট, কমিশ্যন ফৰ দ্য চিলড্ৰেন প্ৰটেকশ্যন এক্টে কিছুমান নীতি নিয়ম ধাৰ্য কৰি দিছে, যেনে ধৰক স্কুল বাছখনত চি চি কেমেৰা থাকিব লাগিব, চি চি কেমেৰা থাকিলে নহ'ব, চি চি কেমেৰা মনিটৰিং থাকিব লাগিব, স্কুলত ফায়াৰ এক্সটিংগুইছ থাকিব লাগিব, ফাৰ্ষ্ট এইড বক্স থাকিব লাগিব, ছিটবোৰ কমফৰ্টেবল হ'ব লাগিব, ছিট বেল্ট থাকিব লাগিব, এই যিসমূহ কিতাপ পত্ৰ লৈ অহা বেগখন লোৱাৰ কাৰণে ৰেগ থাকিব লাগিব, লগত থাকিব লাগিব আপোনাৰ এই ইমাৰ্জেঞ্চি এক্সিট থাকিব লাগিব, এইবোৰ সকলো বাছতে থাকিব লাগিব, জালি থাকিব লাগিব খিৰিকীবোৰত, জালি বা ৰদ থাকিব লাগিব যাতে মূৰ ওলাই হাত ওলাই দিব নোৱাৰে আৰু বিভিন্ন হেৰি। লগত এটা কথা মনত থাকিব, চালকজন 5 বছৰ এক্সপিৰিয়েঞ্চ হ'ব লাগিব, অভিজ্ঞতাপূৰ্ণ চালক আজি লাইচেঞ্চ লৈ স্কুল বাছ চলাব নোৱাৰিব, চি বি এছ চি গাইডলাইন মতে 5 বছৰ এক্সপিৰিয়েঞ্চ ড্ৰাইভাৰকে স্কুল বাছ চলাবলৈ দিয়া হ'ব। আৰু লগত আৰু আন এটা অত্যন্ত ইম্পৰ্টেণ্ট বিষয় হৈছে যে 40 কিলোমিটাৰ পাৰ আৱাৰ স্পীড ধাৰ্য কৰি দিয়া হৈছে, এইটো উচ্চতম ন্যায়ালয়েও কোৱা আছে আৰু চি বি এছ চি গাইডলাইনতো কোৱা আছে। আমি আজিলৈকে প্ৰায় 60খন স্কুল বাছৰ এগেইনষ্টে অফেন্স লৈছোঁ, 60খন স্কুল বাছৰ এগেইনষ্টে আৰু 20খনমান স্কুল বাছ জব্দ কৰিছিলোঁ। এই যিসমূহ স্কুল বাছ আমি জব্দ কৰিছিলোঁ সেইবোৰ আমি অফিচত টেকনিকেলি আমি চেক কৰিছিলোঁ, তাৰে এছ এছ আৰে আছিলে প্ৰায় 20খন আমি স্কুল বাছ তেওঁলোকৰ 10খন স্কুল বাছ আমি টেকনিকেলি চেক কৰি এছ এছ এ মানে শ্ৰীমন্তম শংকৰদেৱ একাডেমি, আৰু এই 10খন স্কুল বাছ আমি চেক কৰিছিলোঁ, তাৰে তেওঁলোকৰ 8খনে আখোৱাপূৰ্ণ পালোঁ, তাৰমানে ফিটনেছ চাৰ্টিফিকেট আখোৱা হ'ল তেওঁলোকৰ। আমি যেতিয়া চকা ডাঙি আমাৰ টেকনিচিয়ানে মটৰ ভেহিকেল ইন্সপেক্টৰে চকাবোৰ স্পীড লিমিট চালে, স্পীড লিমিট এছ এল ডি স্পীড লিমিট ডিভাইচ, অৰ্থাৎ কিমান মেক্সিমাম স্পীডত চলিব সেই স্পীড লিমিট ডিভাইচে নেষ্ট কৰা থাকিব, তাতে ইনপুট থাকিব আৰু এখন স্কুল বাছত 40 কিলোমিটাৰ থাকিব, তেওঁলোকে সেইটো মেইনটেইন কৰা নাই, যিটো অত্যন্ত বিপদজনক, তাৰমানে ড্ৰাইভাৰজনে তেতিয়া যিকোনো খুচিমতে স্কুল বাছখন স্পীডত চলাব পাৰে আৰু তেতিয়াই দুৰ্ঘটনা হয়, আৰু দুৰ্ঘটনা হ'লে আমাৰ সেই সম্পদবোৰ সমস্যাৰ সন্মুখীন বিপদ অংকুৰ পৰিৱেশত থাকিব লগা হ'ব। গতিকে আমি স্পীড লিমিট ডিভাইচসমূহ চেক কৰিলোঁ, গতিকে শ্ৰীমন্ত শংকৰদেৱ একাডেমীৰ 10খন গাড়ীৰ বিপৰীতে 8খন গাড়ী স্পীড লিমিট ডিভাইচ 80-90 100লৈকে উঠিলে 40-ত তৎকালীনভাৱে তেওঁলোকক 3 দিন সময় দিয়া হ'ল স্কুল বাছ চলাবলৈ মানা কৰা হ'ল আৰু এইসমূহ আকৌ টেকনিকেলি ঠিক কৰি পুনৰ চেকৰ কাৰণে তেওঁলোকক আকৌ এপিয়াৰ কৰিবলৈ আমি ডাইৰেকশ্যন দিয়া আছে। যেক্ৰমে যিবোৰ গাড়ী আমি অফিচ লৈছোঁ সকলোবোৰ গাড়ীয়ে আমি আমি সফল ইতিমধ্যে সফল স্কুল বাছসমূহ 100% ঠিক মানে মোটামুটি ঠিক হৈ আহিছে আৰু 100% ফুল এফৰ্ট দিছোঁ যাতে 100% স্কুল বাছসমূহ ঠিক হয়, আমাৰ ছাত্ৰ ছাত্ৰীসকলে সুকলমে অভিভাৱকসকলে সুকলমে স্বস্তি নিশ্বাস সৎ থাকে যাতে স্কুল বাছসমূহ কোনো কাৰণত আপাপূৰ্ণ নহয়। আজি কেইখন পাইছে?
আজি এতিয়া স্কুল বাস চেকিং চলি আছে। এনেধরণে এগারী হিমাংশু দাসে কৈছে যে আসলে যুদ্ধ ইয়ার পূর্বে যুদ্ধ অভিযান চলা হয়েছিল সেই অভিযান সমূহ যথেষ্ট বিসঙ্গতি পয়া গেছে বাস সমূহ, গতি বহুকিখ বাস যেহেতু জব্দ করা হয়েছে, বাসর বিরুদ্ধে স্কুল কর্তৃপক্ষের বিরুদ্ধে ব্যবস্থা গ্রহণ করা হয়েছে। গতি এই মুহূর্ত যেহেতু কৈছে যে এই নিরন্তরভাবে এই অভিযান চলি থাকবে, গতি সকলে আশা করেছে যে স্কুল বাস সমূহক যিসমূহ নীতি নিয়ম দিয়া হয়েছে সেইসব মানি চলক আর মানি চলি ছাত্র ছাত্রী ভবিষ্যতের প্রতি লক্ষ্য রাখি সকলে একটা সুরক্ষিতভাবে যাতে যাত্রা করবেন তার আসলে পরিবহন বিভাগ এই ধরনের ব্যবস্থা গ্রহণ করেছে।